অসমৰ ছাত্ৰ-ছাত্ৰীৰ বাবে নৱেম্বৰ মাহৰ 30 তাৰিখে সোমবাৰে দুটা নতুন ইম্পৰ্টেণ্ট আপডেট আহিছে। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে দুটা ইম্পৰ্টেণ্ট আপডেট জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে জানি লওক এক নম্বৰ আপডেট। এক নম্বৰ আপডেটটো হ'ল যিসকল ছাত্ৰ ছাত্ৰীয়ে পলিটেকনিক বা ইঞ্জিনিয়াৰিং পঢ়ি আছে, ফাইনেল ইয়াৰ, অনলি ফাইনেল ইয়াৰ ছাত্ৰ ছাত্ৰীৰ হোষ্টেল খুলিব ডিচেম্বৰ মাহৰ 15 তাৰিখৰ পৰা। ছাত্ৰ ছাত্ৰীয়ে ডিচেম্বৰ মাহৰ 15 তাৰিখৰ পৰা হোষ্টেলত যাব পাৰিব বুলি ইয়াত উল্লেখ কৰিছে। অনলি পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং ফাইনেল ইয়াৰ ছাত্ৰ ছাত্ৰীৰ বাবে হোষ্টেল খুলিব ইয়াত উল্লেখ কৰিছে। দুই নম্বৰ যিটো আপডেট আহিছে, সেই আপডেটটো হ'ল যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ ওৱানৰ পৰা ছিক্সত পঢ়ি আছে, এইসকল ছাত্ৰ ছাত্ৰীৰ বিদ্যালয় খুলিব জানুৱাৰী মাহৰ 1 তাৰিখৰ পৰা উল্লেখ কৰিছে। তাৰপিছত ইম্পৰ্টেণ্ট কথা হ'ল, অভিভাৱক নিজৰ ল'ৰা ছোৱালীক বিদ্যালয়ত পঠাব নে নপঠাই সেইটো অভিভাৱকৰ ওপৰত থাকিব বুলি উল্লেখ কৰিছে। কাৰণ এই বছৰত কোনো ধৰণৰ ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ হিচাপ নহয়। এইটো আছিল আপডেট। এই দুটা আপডেট জনাই দিলোঁ। আৰু যদি কিবা নতুন আপডেট আহে ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিয়া হ'ব।